বহুত আমি দেখিবলে পাইছো যে এতিয়া সরকারী চাউল অর্থাৎ বিনামূলীয়া চাউল এ চাউলক লৈ বিহত বেহা চলি আছে ছয় গাঁৱৰ ঔদ্যোগিক বিকাশ কেন্দ্ৰৰ এটা খবৰ প্ৰথমে জনাইছো ছয় গাঁৱৰ ঔদ্যোগিক বিকাশ কেন্দ্ৰৰ এটা খবৰ ঔদ্যোগিক কেন্দ্ৰত থকা ব্ৰহ্মপুত্ৰ বায়োকেম প্ৰাইভেট লিমিটেডৰ বিৰুদ্ধে পুনৰ উত্থাপন হৈছে প্ৰশ্ন আগতেও ব্ৰহ্মপুত্ৰ বায়োকেম প্ৰাইভেট লিমিটেডৰ বিৰুদ্ধে সম্প্ৰচাৰ হৈছিল বাতৰি চাউল ব্যৱহাৰ কৰি স্পিৰিট প্ৰস্তুত কৰে প্ৰতিষ্ঠানটোৱে আকৌ কৈছোঁ চাউল ব্যৱহাৰ কৰি স্পিৰিট প্ৰস্তুত কৰে প্ৰতিষ্ঠানটোৱে এতিয়া চাউলৰ দাম বঢ়াৰ বাবে এই প্ৰতিষ্ঠানটোৱে ক্ৰয় কৰে বিনামূলীয়া চাউল দৰিদ্ৰ জনসাধাৰণলৈ অহা বিনামূলীয়া চাউল এটা চক্ৰই যোগান ধৰে প্ৰতিষ্ঠানটোক আৰক্ষী প্ৰশাসন আকৌ কৈছোঁ আৰক্ষী প্ৰশাসন ব্যৱস্থাটোক হাতত ৰাখি চক্ৰটোৱে চলাই গৈছে এই বেহা সেইবাবেই বকু আৰক্ষীয়ে বিনামূলীয়া চোৰাং চাউলৰ বিৰুদ্ধে নলয় কোনো বিশেষ ব্যৱস্থা প্ৰায় বকুৰ আমি দেখুৱাইছোঁ চাওক এইখন ট্ৰাক ট্ৰাকখনৰ নম্বৰ হৈছে AS25EC2428 এই ট্ৰাকখনৰ গৰাকী কোন এই ট্ৰাকখনত অনা হৈছিল বিনামূলীয়াকৈ চাউল সেই চাউলসমূহ চোৰাং চাউল আছিল এই চোৰাং চাউলৰ ট্ৰাকখন বকু আৰক্ষীয়ে জব্দ কৰিছে ঠিকেই কিন্তু এতিয়ালৈকে সংবাদ মাধ্যমক কোনো তথ্য সদৰি কৰা নাই বকু আৰক্ষীয়ে কিয় তথ্য গোপনে ৰখা হৈছে এতিয়ালৈকে এই চক্ৰটোৰ সৈতে জড়িত কাৰো নাম সদৰি কৰা নাই কোনো তথ্য সদৰি কৰা নাই বকু আৰক্ষীয়ে কোনো তথ্য সদৰি কৰিব নিবিচাৰে কিয় বকুৰ ভাৰপ্ৰাপ্ত আৰক্ষীয়ে আনকি চালকৰ নামটো জানিবলৈ নিদিয়ে বকু আৰক্ষীয়ে সংবাদ মাধ্যমক কোনে কঢ়িয়াই আনিছিল চালকৰ নামটো কি ক'ৰ পৰা অনা হৈছিল চাউলখিনি কোনো তথ্য বকুৰ আৰক্ষীয়ে সদৰি নকৰে কিয় আমি আকৌ কৈছোঁ এইখন থানাৰ সন্মুখেৰে বিভিন্ন সময়ত বিভিন্ন প্ৰান্তলৈ চোৰাং চাউল যায় বহুবাৰ আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ চিঞৰি চিঞৰি কৈছোঁ যে দুখীয়া ৰাইজলৈ অহা চাউল এচামে চোৰাংকৈ কলা বজাৰত বিক্ৰী কৰিছে আমি বাৰে বাৰে কোৱাৰ পাছতো বকু আৰক্ষীয়ে তৎপৰতা বিশেষ তৎপৰতা গ্ৰহণ নকৰে সংবাদ মাধ্যমক দেখুৱাই গাড়ী এখন জব্দ কৰে ঠিকেই কিন্তু গাড়ীখন ক'ৰ পৰা আহিছিল কি আছিল কিমান টকাৰ সামগ্ৰী আছিল চোৰাং নে তথ্য আছিল কোনো ধৰণৰ বিষয় কিন্তু সদৰি নকৰে তাতকৈ ডাঙৰ কথা আমবাৰী আৰক্ষী চকীত আৰক্ষীয়ে অনবৰতে টিঘিল গিলাই থাকে যদিও এই চাউল বিনামূলীয়া চাউল কেনেকৈ ঔদ্যোগিক পামলৈ সোমায় সেই তথ্য কিন্তু আৰক্ষীয়ে উলিয়াব নোৱাৰে আৰক্ষীয়ে ব্যৱস্থা নলয় তাৰ সুযোগ গ্ৰহণ কৰি এতিয়া এই প্ৰতিষ্ঠানটোৱে ঔদ্যোগিক পামত থকা প্ৰতিষ্ঠানটোৱে বিনামূলীয়া চাউল ব্যৱহাৰ কৰি স্পিড ট্ৰেক কৰিছে আমি আকৌ কৈছোঁ বিনামূলীয়া চাউল ব্যৱহাৰ কৰি স্পিড তৈয়াৰ কৰা হৈছে আৰু সেই স্পিড বিভিন্ন প্ৰান্তত বিক্ৰী কৰিছে প্ৰতিষ্ঠানটোৱে আমি প্ৰতিষ্ঠানটোৰ নাম আকৌ কৈছোঁ আমি প্ৰতিষ্ঠানটোৰ নাম উল্লেখ কৰিব বিচাৰিছোঁ আমি প্ৰতিষ্ঠানটোৰ নাম উল্লেখ কৰিব বিচাৰিছোঁ ক্ষমা কৰিব ব্ৰহ্মপুত্ৰ বায়'টেক প্ৰাইভেট লিমিটেড প্ৰতিষ্ঠানটোৰ নাম ব্ৰহ্মপুত্ৰ বায়োকেম ক্ষমা কৰিব বায়োকেম প্ৰাইভেট লিমিটেড এই প্ৰতিষ্ঠানটোৱে স্পিড তৈয়াৰ কৰে আৰু বিনামূলীয়া চাউলৰ পৰা স্পিড তৈয়াৰ কৰা ভয়ংকৰ অভিযোগ উত্থাপন হৈছে আৰু তাতোতকৈ ডাঙৰ কথা বকুৰ আৰক্ষীয়ে স্থানীয় আৰক্ষী চকীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে আমি পৰৱৰ্তী সময়ছোৱাত এই প্ৰতিষ্ঠানটোৰ সম্পৰ্কত আৰু অধিক তথ্য জনাম ব্ৰহ্মপুত্ৰ বায়োকেম প্ৰাইভেট লিমিটেডলৈ কোনে কোনে চাউল যোগান ধৰে কোনে কোনে বিনামূলীয়া চাউল যোগান ধৰে এই সম্পৰ্কত সবিস্তাৰে কম